মৰাণত 11 গৰাকী দেহত কোভিড-19 ডিব্ৰুগড় জিলাৰ মৰাণৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ কোৱাৰেণ্টাইন চেণ্টাৰত থকা 11জন ৰোগী কোভিড-19 পজিটিভ চিনাক্ত হৈছে ইফালে মন কৰিবলগীয়া যে দ্বিতীয়বাৰলৈ কোভিড-19ত আক্ৰান্ত 11জনকৈ লোক এতিয়ালৈকে মৰাণত 2খন জিলাৰ কোৱাৰেণ্টাইন চেণ্টাৰত থকা কোভিড-19 পজিটিভ ওলোৱা ৰোগীৰ সংখ্যা বাতৰি সংগ্ৰহ কৰালৈকে 20জনলৈ বৃদ্ধি পাইছে জানিব পৰা অনুসৰি কোভিড-19ত আক্ৰান্ত হোৱা আটাইকেইজন লোক 26 মে'ত ৰেলযোগে তামিলনাডুৰ পৰা আহিছিল ইতিমধ্যে আক্ৰান্ত লোককেইজনক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰা হয় জৱাহৰ নবোদয় বিদ্যালয় কোৱাৰেণ্টাইন চেণ্টাৰৰ 11গৰাকী কোভিড পজিটিভ হৈছে ক্ৰমে সমাৰু উৰাং 28 বছৰ অশ্বুত বৰুৱা 42 বছৰ শৰৎ ভাদুমিয়া 25 বছৰ অমৰ দৰ্জী 22 বছৰ অজয় উৰাং 22 বছৰ অজয় উৰাং 24 বছৰ ৰুবুল বৰা 27 বছৰ তিমল তাঁতি 48 বছৰ ঘনকান্ত কোচ 38 বছৰ জয়ৰাম চুৰেন 26 বছৰ আৰু লেংগতা মুৰাৰী 57 বছৰ তাৰে ডিব্ৰুগড় জিলাৰ 12জন আৰু এজন তিনিচুকীয়া জিলাৰ আৰু সেই 12জনৰ ভিতৰত 10জন ইয়াতে আমাৰ গ্ৰহৰ নবোদয় বিদ্যালয় ইয়াতে আমাৰ কোৱাৰেণ্টাইন চেণ্টাৰত তেওঁলোক কোৱাৰেণ্টাইন হৈ আছে গতিকে তেখেতসকলক আমি এতিয়া AMC-লৈ এতিয়া লৈ যাম আৰু এজন আছে বেজাই মডেল হস্পিটেলত আৰু এজন জোকাই মডেল হস্পিটেলত তেওঁলোককো আমি শ্বিফ্ট কৰিম এতিয়া AMC-লৈ গতিকে কোৱাৰেণ্টাইন চেণ্টাৰত আছে গতিকে বৰ বেছি শংকিত হোৱাৰ কথা নাই কাৰণ কেলৈ তেওঁলোকে কমিউনিটি মিক্স আপ কৰা নাই কোৱাৰেণ্টাইন চেণ্টাৰতে আছে কেতিয়া আহিছিলে এইকেইজন তেখেতসকল 26 মে'ত আহিছিল ক'ৰ ক'ৰ পৰা আহে তেওঁলোক চেন্নাইৰ পৰা আহিছে আৰু কিমান এতিয়া ইয়াত আৱাসী আছে আৰু 96 চবৰে ৰিপৰ্টখিনি অহা নাই এতিয়ালৈ কিছু কিছু আহিছে কিছু হয় নিগেটিভো আহিছে কিন্তু সকলোৰে পোৱা নাই এতিয়া আমি